এক টকাও খৰচ নকৰাকৈ আন্দামান এণ্ড নিকোবৰ আইলেণ্ডৰ পৰ্ট ব্লেয়াৰৰ পৰা অসম আহি পালোঁ। কেনেকৈ মই ইমানবোৰ ফেচিলিটি পাওঁ ওপৰৰ পৰা সকলোখিনি দেখুৱাই দিছোঁ। কিমান ধুনীয়া লাগিছে চাওকচোন। হোটেল মহাৰাজা, ওৱান অফ দ্য বেষ্ট হোটেল ইন কলকাতা। মাজত মাত্ৰ আৰু কেইটামান মুহূৰ্ত। কালি সকলোখিনি পেকিং হৈ যোৱাৰ পাছত আজি ভিডিঅ'টো ডাইৰেক্ট ঘৰৰ পৰা ওলোৱাৰ পৰা আৰম্ভ কৰিছোঁ আৰু আজি আমি যাবলৈ ওলাইছোঁ। গতিকে মনটো বহুত বেছি ভাল লাগি আছে। যিসকলে মোৰ ভিডিঅ' চাই আছে তেওঁলোকে গম পাইছে যে আমি আজি ঘৰলৈ যাম আৰু এইফালে এয়াৰপৰ্ট আহি পায়ে আমি বৰ্ডিং পাছ লৈ ল'লোঁ। এইফালে ছোৱালীও ফূৰ্তিতে ক'ব নোৱাৰা হৈ আছে। টিকেট লৈ লোৱাৰ পাছত আৰু অলপ সময় আছে, সেয়েহে ভাবিলোঁ অকণমান ভিডিঅ' কৰি লওঁ আৰু লগতে ৰীল কেইটামানো বনাই লওঁ। এনেকৈ ছোৱালীক দুটামান ৰীল বনালোঁ আৰু এইফালে অকণমান আপোনালোকক মই পৰ্ট ব্লেয়াৰৰ এয়াৰপৰ্টখন ওপৰৰ পৰা দেখুৱাই দিছোঁ। এয়া চাওকচোন ইমান যে ধুনীয়া নহয়, মই নক'লেও আপোনালোকে হয়তো দেখি নিশ্চয় গম পাইছে যে কিমান বেছি ধুনীয়া হ'ব লাগিব। আৰু ঠিক কিছু সময় পাছতে আমাৰ বৰ্ডিং ষ্টাৰ্ট হৈ গ'ল আৰু আমি আহি ফ্লাইটত বহিলোঁ আৰু লগে লগে আমাৰ যাত্ৰা আৰম্ভ হৈ গ'ল কলিকতালৈ। এয়া চাওকচোন জাহাজ চলিবলৈ আৰম্ভ কৰিলেই। ইমান যে স্পীডত যায় নহয়, মই আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এই সময়কণ বহুত বেছি ভাল লাগে, চ' ভাবিলোঁ আজি আপোনালোকৰ লগত অকণমান মই শ্বেয়াৰ কৰি দিওঁ। আৰু এনেকৈ আমি ওপৰলৈ উঠি গৈ আছোঁ কেৱল মাত্ৰ ওপৰলৈ উঠি উঠি গৈ আছোঁ। আৰু এয়া চাওকচোন আমি কিমান ওপৰলৈ উঠি আহিলোঁ। আৰু এনেকৈ ওপৰলৈ উঠি উঠি গৈ পলকতে কেতিয়ানো আমি টাৱাৰৰ মাজত সোমাই পৰিলোঁ, গমেই নাপালোঁ। মানুহজনৰ লগত যুগ্ম জীৱনৰ পাতনি মেলাৰ পৰা আজিলৈকে ফ্লাইটত কিমানবাৰ জাৰ্ণি কৰিছোঁ সেইটোৰ হয়তো সঠিক হিচাপ মই আপোনালোকক দিব নোৱাৰিম। মই কেতিয়াও ভবা নাছিলোঁ যে মই এনেকৈ ফ্লাইটত জাৰ্ণি কৰিব পাৰিম আৰু এবাৰ দুবাৰ নহয় বাৰে বাৰে এই সুবিধাটো মই পাম। তাতে এইবাৰ মই একেবাৰে এক টকাও খৰচ নকৰাকৈ জাৰ্ণি কৰিব পাৰিছোঁ, সেইটো বহুত বেছি ডাঙৰ কথা। কাৰণ ফ্লাইটৰ টিকেটসমূহৰ দাম কিমান সেইটো হয়তো আপোনালোকক নক'লেও আপোনালোকে নিশ্চয় বুজিব পাৰিছে বা গম পাইছে যিসকলে জাৰ্ণি কৰে। কোনোবা জনমত চাগে হয়তো মই পুণ্য কৰি থৈছিলোঁ যাৰ ফলত মই আজি এই সুবিধাখিনি পাইছোঁ। আৰু কেনেকৈনো মই ইমানবোৰ সুবিধা পাওঁ, কেনেকৈ ইমানবোৰ ফেচিলিটি মই পাওঁ, কেনেকৈ এটকাও খৰচ নকৰাকৈ মই আন্দামান নিকোবৰৰ পৰা অসম আহি পালোঁ, এই কথাটো হয়তো আপোনালোকৰ নিশ্চয় জানিবলৈ মন গৈছে। আচলতে ভগৱানৰ কৃপাত মোৰ মানুহজনে যিটো কৰ্মসংস্থাপনত কৰ্মৰত হৈ আছে তাত সকলোখিনি ফেচিলিটিয়ে আছে। লগতে ঠাই বিশেষে প্ৰত্যেক 3-4 বা 5 বছৰৰ মূৰে মূৰে বেলেগ বেলেগ ঠাইলৈ ট্ৰান্সফাৰ হ'বলগীয়া হয় আৰু যদি সেই ঠাইসমূহ হাৰ্ড এৰিয়াৰ ভিতৰত পৰে তেতিয়া আমাৰ ফেচিলিটিবোৰ বেলেগ বেলেগ ধৰণৰ হয়। কিছুমান হাৰ্ড এৰিয়া থাকে, কিছুমান ছেমি হাৰ্ড এৰিয়া থাকে আৰু যদি হাৰ্ড এৰিয়াৰ ভিতৰত পৰে তেতিয়া আমাৰ ফেচিলিটিবোৰ বাঢ়ি যায়। এনেই আমি ফ্লাইটৰ হাফ পইচা দিব লাগে, কিন্তু এইবাৰ আমাৰ পৰ্ট ব্লেয়াৰত পষ্টিং অহাৰ কাৰণে আমাৰ ফ্লাইটৰ টিকেটৰ পইচা বছৰত দুবাৰ ফ্ৰী হয়। পিছে মোৰ মানুহজনেনো কি চাকৰি কৰে সেইটোহে মই আপোনালোকক জনাব নোৱাৰিম আৰু এই বিষয়ে যাতে আপোনালোকে মোক কমেণ্ট বক্সতো নুসোধে। এই গোটেই সুবিধাখিনি মই মোৰ বলেৰে নহয়, একমাত্ৰ মোৰ মানুহজনৰ বলেৰেহে পাইছোঁ। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁ যাতে সদায় সুস্থ সবল হৈ থাকে, তেওঁৰ দীৰ্ঘায়ু কামনা কৰিলোঁ। আৰু এয়া চাওকচোন, ঘৰত ভাত পানী বনাই আমি দুয়োটাই খাই বৈ আহিলোঁ, তাই কিন্তু অকণো ভাত নাখালে। তাই হেনো ফ্লাইটত কাপ নুডলছ খাব, পিছে জ্বলা পাই খাব নোৱাৰি শেষত মোক খাবলৈ দিলে। আপোনালোকৰ বাৰু কাৰ কাৰ ল'ৰা ছোৱালীয়ে এনেকুৱা কৰে? মোৰজনীৰ পিছে লাজ চৰম ভয় একোৱেই নাই। তাইৰ কাণ্ড কাৰবাৰ দেখি ফ্লাইটৰ এয়াৰ হোষ্টেছ দুগৰাকীয়ে কিবাকিবি খাবলৈও দি থৈ যায়। মই বোলো ভালেই হ'ল দে, ফ্লাইটত ফ্ৰীকৈ অন্ততঃ কিবা এটা খাবলৈ পালি। ফাইনেলি আমি কলিকতা আহি পাই গ'লোঁ। এতিয়া ইয়াত হোটেল লৈছোঁ আৰু হোটেলত আজি ৰাতিটো থাকিম। শ্বপিং কৰিবলৈ যাম বুলি ভাবিছিলোঁ কিন্তু সময় নহ'ব চাগে, কাৰণ আমাৰ ফ্লাইট ডিলে আছিলে। হা পাপা আহি নেকি বৰবা? চ' অকণমান ৰেষ্ট লৈ লওঁ, যদি এখেতে যাওঁ বুলি কয় তেতিয়াহ'লে অকণমান ওলাই যাম বাৰু, কাৰণ এতিয়াতো একো কাম নাই, বিহুৰ বজাৰ একো কৰা নাই। টিকলু টিকলু কেইটাৰ কাৰণে লৈছোঁ আৰু, সিহঁতৰ কাৰণে নল'লে ভাল নালাগে কাৰণে মই তাৰ পৰাই লৈ আহিছোঁ, কাৰণ ইয়াত সময় পাওঁনে নাপাওঁ। চ' চাই থাকক ভিডিঅ'টো আৰু কিমান দেৰি আছে। আজি ভিডিঅ'টো শেষ নকৰোঁ, কাইলৈ একেবাৰে ঘৰ গৈ পোৱাৰ পাছতহে শেষ কৰিম। চ' অকণমান ৰেষ্ট লৈ লওঁ, ৰেষ্ট লৈ আমি শ্বপিং কৰিব যাম চাগে, দেই চাগে বুলিহে কৈছোঁ কাৰণ মানুহজনৰ ওপৰতহে কথা, তেওঁ যদি বেছি ভাগৰ লাগিছে বুলি কয় তেতিয়াহ'লে যোৱা নহ'ব। গ'লে দেখুৱাম বাৰু তেতিয়াহ'লে, আমি এতিয়া অকণমান ফ্ৰেছ হৈ লওঁ। বজাৰ কৰিবলৈ আহিছিলোঁ কিন্তু ইমান বেছি ভিৰ, সেইকাৰণে ভিডিঅ' কৰা নহ'লে। বজাৰ চজাৰ কৰি খানা লৈ ল'লোঁ আমি এতিয়া খাবৰ কাৰণে।
আৰু ইফালে এই লৰা দুজনে কি বনাই আছে কোনোবাই গম পাইছেনে বাৰু চাওকচোন ইমান ধুনীয়াকৈ বনাই আছে আৰু ইমান স্পীডত বনাইছে আমি মহিলাসকলেও চাগে এনেকৈ বনাব নোৱাৰিম মইতোতো কেতিয়াও নোৱাৰোঁ এনেকৈ বনাবলৈ ইয়াত দিছে ৰুটি হৈয়ে গ'ল ৰুমালী ৰুটি বুলি কয় কলিকতা এয়াৰপৰ্টৰ পৰা প্ৰায় 10 বা 15 মিনিট সময় লাগে হোটেলখনৰ নাম হৈছে অন্নপূৰ্ণা খাবৰ ঘৰ এণ্ড ৰেষ্টুৰেণ্ট খুব ধুনীয়া টেষ্টি খানা বনায় ইয়াত আৰু মোৰ ভিডিঅ' চোৱাসকলৰ ভিতৰত কোনে কোনে বাৰু কলিকতাৰ এই হোটেলখনৰ পৰা খানা খাইছে আৰু কোনে কোনে এই জেগাখিনিৰ পৰা মোৰ ভিডিঅ'সমূহ চাই আছে প্লিজ কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব ইয়াৰ পৰা খানা পেক কৰি আমি হোটেললৈ আহিলোঁ হোটেল মহাৰাজা যোৱাবাৰ আমি মানে প্ৰথমবাৰ পৰ্ট ব্লেয়াৰলৈ আহোঁতে কলিকতাত যোনখন হোটেলত আমি আছিলোঁ সেইখন হোটেলতে এইবাৰ আছোঁ খুব ধুনীয়া হোটেলখন আপোনালোকে যদি কলিকতালৈ আহে তেতিয়াহ'লে এইখন হোটেলত থাকিব পাৰিব ৰুমবোৰো বহুত ধুনীয়া হয় ৰুমটো মই দেখুৱাই আছোঁ বাৰু আপোনালোকক আৰু এইফালে আমি ৰুম আহি পাই গ'লোঁ কিং চাইজ বিছনা এইফালে এটা ৱাৰ্ড্ৰব আছে ওপৰত এখন ডাঙৰ গ্লাছ আছে মোষ্ট ইম্পৰ্টেণ্ট থিং লেট্ৰিন বাথৰুমটো নীট এণ্ড ক্লিন হ'ব লাগে আৰু লেট্ৰিন বাথৰুমটো ইমানেই বেছি ধুনীয়া ইমান বেছি নীট এণ্ড ক্লিন আছিলে বহুত বেছি ভাল লাগিলে মই আপোনালোকক দেখুৱাই দিছোঁ লগতে 4-seater ডাইনিং টেবুল আছে ফুল্লি AC যদি আপোনালোকে কোনোবাই কলিকতাত আহি থাকিবলগীয়া হয় তেতিয়াহ'লে ইয়াত আহি আপোনালোকে থাকিব পাৰিব থকা খোৱা সকলোখিনি সুবিধা আছে ইয়াৰ লোকেশ্যনটো মই ডেছক্ৰিপশ্যনত দি দিম লগতে কণ্টেক্ট নাম্বাৰটো দি দিম আপোনালোকে কণ্টেক্ট কৰিব পাৰিব আগতে বুকিং কৰি থ'ব পাৰিব চ' আমি এতিয়া খাই বৈ লৈ শুওঁ আৰু কাইলৈ ৰাতিপুৱা ফ্লাইট আছে পিছদিনা ৰাতিপুৱা 9:45 কলিকতা এয়াৰপৰ্ট পালোহি আজি আমি ঘৰ পাই যাম নেকি ভাল লাগিছেনে তোমাৰ সেইফালে মন কৰিছেনে বাৰু দীঘলীয়াকৈ যে কিবা এটা আছে মই অকণমান জুম কৰি আপোনালোকক দেখুৱাই দিছোঁ কেনেকৈ সেই বস্তুটো জাহাজখনৰ সন্মুখলৈকে লৈ গৈ আছে দেখিছেনে মানে দৰ্জাখনৰ ওচৰত প্ৰায় লগাই দিছে যাতে দৰ্জাখন খুলিলে জাহাজখনৰ ভিতৰত থকা পেছেঞ্জাৰখিনি মানে ফ্লাইটৰ ভিতৰত যিখিনি পেছেঞ্জাৰ আছে সেই গোটেই পেছেঞ্জাৰখিনি তাৰ পৰা ওলাই আহিব পাৰিব যে সেই আচৰিত দীঘলীয়া বস্তুডালৰ নামটোনো কি সেইটোহে মই নাজানো আৰু পিছফালে এখন দৰ্জা খোল খাই গৈছে দেখিছেনে তাত মানে গোটেই পেছেঞ্জাৰৰ যিমানবোৰ লাগেজ আছে তাত ভৰাই দিয়া হয় তলত আৰু এতিয়া তাৰ পৰা সেই লাগেজবোৰ এটা এটাকৈ উলিয়াই দিব কি আচৰিত নহয়নে বিজ্ঞান যে ক'ৰ পৰা ক'লৈকে গুচি গৈছে সঁচাই ভাবিলেই আচৰিত লাগে এইফালে বৰ্ডিং ষ্টাৰ্ট হৈ গৈছে মাজত মাত্ৰ কেইটামান মুহূৰ্ত খন্তেক পাছতে আমি অসম পাই যাম বহুত বেছি এক্সাইটেড হৈ আছোঁ এবছৰৰ পাছত ঘৰ গৈ আছোঁ তাতে বিহুত গৈ আছোঁ সেইকাৰণে আৰু বেছি ভাল লাগিছে আৰু বহাগ বিহুৰ সময়ত যদি এনেকৈ আপোন মানুহবোৰৰ লগত পালন কৰিব পৰা যায় তেতিয়াহ'লে কিমান বেছি ভাল লাগে সেইটো হয়তো মোৰ নিচিনাকৈ যিসকলে বাহিৰত আছে তেওঁলোকে বেছি ভালকৈ বুজিব পাৰিছে আৰু এয়া আমি আহি পাই গ'লোঁ অসম মানে কি ক'ম এক বুজাব নোৱাৰা অনুভূতি বহুত বেছি ভাল লাগিছে বহুত বেছি হেপ্পী আৰু আমাক নিবৰ কাৰণে এইফালে আহিছে দাদা আৰু দেউতা মানে মোৰ শহুৰ দেউতা চ' এতিয়া আমি ঘৰলৈ গৈ আছোঁ আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'সমূহ চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব আৰু যিসকলে মোৰ ফেচবুক পেজত চাই আছে মোৰ পেজটো ফ'ল' কৰি দিব বুলি আশা ৰাখিছোঁ তেতিয়াহ'লে আজিলৈকে বাই পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ